खुलुमबाय बयखौबो दिनै जों बरपेटा रडनि टुरिस्ट लजआव दंफैयो माने जोंनि बर'नि एक्टर ओम प्रकाश खेरखातारि ओमफ्राय बिथांनि माने फेमिलिया मोनसे पार्टि एरेन्ज खालामदों आरो 31 डिसेम्बर 2021 नि ओमफ्राय 1 जानुवारि 2022 नि आरो ओमफ्राय जों दा बेयावनो दंफैयो आरो बरपेटानि टुरिस्ट लजआव आं बियानै ओमफ्राय बियादै लाबोफादों आरो बैसोर सानैयानो आंजों फैफादों आरो जों दासो सफैदों नालाय ओंखायनो सिङावनो रेस्ट लाथ'दों बाहेराव थांफाखै जों दा चिकेन पकौरा जादों गोथाव सिबां जाना जाना पकौरा जा सिबमा गिदिरखौ जादों आंबायदि माथो सिबमाबो गिदिरखौ मानसिग्रा जों दा बाहेराव फैबाय अर सायगासिनो बयबो ज' जिरायनानै बेयाव फैबाय आरो जों নতুন আশাৰে ৰাইজৰ শুভকামনাৰে নতুন বছৰটোক আমি আদৰিব ওলাইছোঁ আজি আমি ওম প্ৰকাশ খেৰখাতাৰীৰ উদ্যোগত মানে আজিৰ এই অনুষ্ঠানটি আৰম্ভ হৈছে এতিয়া কেইঘণ্টামান পিছত আকৌ নতুন বছৰটো সোমাবই আৰু গতিকে নতুন বছৰৰ কাৰণে সকলোলৈকে মোৰ ফালৰ পৰা শুভেচ্ছা যাচিছোঁ লাগিছে খুবেই ভাল লাগিছে প্ৰথমতেতো ভাল লাগিছে কিয় কাৰণ এয়া মানে ওম প্ৰকাশ খেৰখাতাৰী আমি একেলগে মানে কাম কৰিছোঁ এইটো ইণ্ডাষ্ট্ৰীত বড়ো ফিল্ম ইণ্ডাষ্ট্ৰীত আৰু বহুত বছৰ হৈছিল লগ নোপোৱা গতিকে আজি বহুত বছৰ মূৰত লগ পাই পেলাই সঁচাকৈয়ে মানে খুবেই ভাল লাগিছে আৰু মানে আৰু নতুন বছৰ বুলি ক'লেইতো এনেও মনত মানে কিবা এটা ফূৰ্তি মানে জাগিয়ে থাকে গতিকে ইয়াতে সকলোকে লগ পাই পেলাই খুবেই ভাল লাগিছে ৰাইজক মই নতুন বছৰক লৈ পেলাই আহ্বান এইখিনিয়ে জনাব বিচাৰিছোঁ যে ফূৰ্তি কৰক কিন্তু মানে বেছিকৈ নকৰিব নিজৰ হানি যাতে নহয় লগতে নিজৰ লগতে আৰু পৰৰো যাতে হানি নহয় সেইটো কাৰণতে অকণমান বাচি খাব জাগি হ'ব বুলি যে কয় সেইটোকে মই ক'ব বিচাৰিছোঁ ओंखाम जानानै जोङो दा दालि दाउ अमा मिक्स भेज ना गोरि बाथोन लेबु आरो ना दङ आं नाखौ जाला अमा सावनाय दङ Thank you.
जाखांनानै जों आरोबाव बाहेराव फैबावबाय दा इसे मोसानो होननानै হয়ে আছে এতিয়া 2020।